हाय एवरीवन की खबर सकोरे आशा करिछो सकलो ভালে আছে মই পিছে ভালে আলহি কৰ আৰু আপোনালোকৰ দুৱাত সো মা আৰু মাহি যেহেতু আহিলে যেতিয়া আমি অকলে আছো তেতিয়া ওলাই যাবলে পৰা নাছিল নানি অপাৰেশ্যন কৰা পিছত আৰু নানিও এতিয়া আলহি কৰ অকণমান ভাল আৰু মা আৰু মাহিও আহিলে তো আজি হাজবেণ্ডক নানিক ৰখিয়া কৰি আমি অকণমান ওচৰতে এখন মল আছে তাতে ওলাই আহিছো এক্সিছ মল বুলি কয় সেইখনলে আহি আৰু এফালে দুৰ্গা পূজা হৈ গৈছে কাৰণে নেকি চাগে এনেকৈ দেৱী ধুনীয়াকৈ সজাই থোৱা আছে যদি আনকালেও থয় নেজানো যিহেতু মই প্ৰথমবাৰ আহিছোঁ পূজা হৈ গৈছে জাষ্ট সেইটো কাৰণেই চাগে মলখন বেছি ধুনীয়াকৈ সজাই থৈছে খুব ভাল লাগিছে লাইটিংবোৰ আৰু মানুহ যে ভৰ্তি মানে ইমান বেছি ভিৰ আমি ভাবিছিলোঁ পূজা হৈ গৈছে ইমান ভিৰ নাথাকিব কিন্তু নহয় একেই বহুত বেছিয়ে ভিৰ হৈ আছে মানুহৰ বলকচোন চাওঁ মলখনত কিনো পাওঁ এতিয়া আমি আহি গ'লোঁ কলকাতা বজাৰ কলকাতা বজাৰত বস্তুবোৰ বোলে অকণমান ৰিজনেবল হয় প্ৰাইচবোৰ সেইটো শুনিছোঁ সেইকাৰণে ভাবিছোঁ ইয়াতে কিবা এটা লওঁগৈ যিহেতু মললৈ আহিছোঁ সুধা হাতখননো কেনেকৈ যাম কিবা এটাতো ল'বই লাগিব হয়নে চিন হিচাপে যিহেতু কলকাতাত লৈছিলোঁ বুলিবলৈ তো সেইটো কাৰণে চাই আছোঁ কি পাওঁ চাওঁ চাই পেলাই পিছত মই কিবা এটা পালোঁ আকৌ ল'বলৈ দেই কিন্তু কি পালোঁ সেইটো ভালকৈ মই দেখাব নহ'লে ভিডিঅ'ত পিছত কেতিয়াবা যেতিয়া মই পিন্ধিম তেতিয়া দেখাম কাপোৰে ল'ম আৰু অভিয়াছলি ছোৱালী মানুহ বুলিলে কাপোৰ চেণ্ডেল আৰু পাৰ্চ এইকেইটা থাকে আৰু উইকনেছ বহুত ধুনীয়া ধুনীয়া কাপোৰ আছে আৰু বহুত মানে ৰিজনেবল প্ৰাইচত আছে 300 টকাটো কুৰ্তা আছে 200 টকাটো কুৰ্তা আছে ইমান ধুনীয়া 200 টকাটো পেণ্ট আছে মানে বহুত ভাল ভাল হয় মানে ল'বলৈ পাৰিব যদি কোনোবাই ইচ্ছা কৰে ল'বলৈ কাৰণে আৰু মই ল'লোঁ হাতত যে লৈ আহিছোঁ সেইটোৱে বাৰু লৈছিলোঁ লৈ এতিয়া আৰু বেয়া ফূৰ্তি মলৰ পৰা আহি আমি আহি গ'লোঁ বিশ্ব বাংলা গেটৰ ফ্ৰণ্টলৈ আৰু তাত আমি কিবাকিবি খালোঁ দেন ঘৰ গুচি গ'লোঁ আৰু আজিৰ ব্লগটোত ইমানেই আছিলে গাইজ যদি চাই ভাল পালে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব